নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছো মোৰ আন এটা ভিডিঅলৈ। বন্ধুসকল, আজি ভিডিঅটো হ'ব আনবক্সিংৰ বিষয়ত। মানে মই অনলাইনৰ পৰা গিম্বল এটা মঙাইছো। গতিকে গিম্বলখনৰ ডিজাইন কেনেকুৱা, প্ৰাইস কিমান, কেনেকুৱা ধৰণৰ কাম কৰে, সম্পূৰ্ণ ডিটেইলছ এইটো ভিডিঅত আমি আলোচনা কৰিম। গতিকে ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাব, তেতিয়াহে আপোনালোকে ভালদৰে বুজি পাব। যদি ভিডিঅটো ভাল লাগে লাইক, কমেন্ট, শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মোৰ নাম MG, আপোনালোকে চাই আছে মিস্ত্রি গুৰুজি। বন্ধুসকল, এয়া মোৰ হাতত আছে Digitek 3axis গিম্বল ষ্টেবিলাইজাৰ। ইয়াৰ প্ৰাইস 5999 টকা। এয়া মই ফ্লিপকাৰ্টৰ পৰা মঙাইছো। বন্ধুসকল, ইয়াৰ ভিতৰত কেনেকুৱা কি বস্তু আছে আমি এতিয়া আনবক্সিং কৰি চাম, আৰু পিছত গিম্বলখন কেনেকা ইউজ কৰিব লাগে, কেনেকুৱা ধৰণৰ মই আপোনালোকক দেখুৱাম। গতিকে ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। বন্ধুসকল, এতিয়া মই বক্সটো খুলি আছো, ভিতৰত কি কি আছে চাই লওঁ। এয়া বক্সৰ ভিতৰত আৰু এটা বক্স, মানে এইটো আপোনাৰ য'তত গ'লেও লৈ যাব পাৰে। লগত আছে এইটো ফিটা মানে ইয়াত লগাই ল'ব পাৰে। তাৰপিছত এইটো আহিছে মিনি ট্ৰাইপডটো ক'ত লগাই মই আপোনালোকক দেখুৱাইছোঁ অলপ পিছত। এয়া গিম্বলখন, এইটো হ'ল আপোনাৰ জয়ষ্টিক। এইটো মানে লেফ্ট ৰাইট আপ ডাউন কৰিব পাৰে এইটো দি। তাৰপিছত এইটো পাৱাৰ অন অফ, ইয়াত আপোনাৰ 3 ছেকেণ্ড দবাই ৰাখিলে অন হয়। তাৰপিছত এইটো ছাইডত আছে আপোনাৰ জুম ইন, জুম আউট। তাৰপিছত লেফ্ট ছাইডত আছে আপোনাৰ USB চকাৰ, মানে চাৰ্জিঙৰ কাৰণে ইনপুট আউটপুট দিয়া আছে। এয়া চাওক আউটপুট, মানে ইয়াত আপোনাৰ গিম্বলখন চলাই থাকোঁতে মোবাইলটো চাৰ্জ কৰিব পাৰে। তাৰপিছত গিম্বলটো চাৰ্জ কৰিবলৈ কেনেকৈ ইউজ কৰিব লাগে এয়া চাওক। এইটো ইনপুটটো আপোনাৰ ইয়াত সোমোৱাই দিব লাগে, তাৰপিছত এডাপ্টাৰত লগাই চাৰ্জ কৰিব লাগে। আপোনাৰ 4 ঘণ্টালৈকে চাৰ্জিং কৰিব লাগে। তাৰপিছত 4 ঘণ্টা চাৰ্জ কৰাৰ পিছত 12 ঘণ্টা চলে বুলি কোম্পানীয়ে কয়। বন্ধুসকল, মিনি ট্ৰাইপডটো ক'ত ইউজ কৰে মই আপোনালোকক এয়া দেখুৱাই দিছোঁ। তাৰপিছত পিছফালে আছে এইটো কেমেৰা ছুইচ, এইটো দবাই দিলে আপোনাৰ মানে কেমেৰাটো ক্লিক হয়। গিম্বলখন কেনেকৈ ইউজ কৰিব লাগে এবাৰ চাই লওঁ। বন্ধুসকল, গিম্বলখন অন কৰাৰ আগতে মোবাইল আৰু গিম্বলটো ৱেট প্ৰপাৰলি মিলাই ল'ব লাগে, মানে বেলেঞ্চটো মিলাই ল'ব লাগে, নহ'লে আপোনাৰ গিম্বলৰ মটৰটো বেয়া হোৱা চান্স থাকে। গতিকে ভালদৰে মিলাই ল'ব লাগে। এয়া পিছফালে নব এটা দিয়া আছে, সেইটো বেলেঞ্চিং কাৰণে দিয়া থাকে। গতিকে এইটো মিলাই ল'ব, তাৰপিছতহে আপোনাৰ গিম্বলখন অন কৰিব। বন্ধুসকল, মই এতিয়া গিম্বলখন বেলেঞ্চ কৰি লৈছোঁ। এয়া চাওক, পাৱাৰ অন অফ বটনত 3 ছেকেণ্ড দবাই ধৰিলে মানে আপোনাৰ গিম্বলখন অন হয়। বন্ধুসকল, গিম্বলখন ইউজ কৰিবলৈ আপোনাৰ গিম্বল প্ৰ' এপ লাগিব, মানে এইটো প্লে ষ্ট'ৰতো ইজিলি পোৱা যায়। বন্ধুসকল, এতিয়া কেনেকৈ অপাৰেট কৰিব লাগে মই দেখুৱাই দিছোঁ। এয়া হ'ল আপোনাৰ জয়ষ্টিক, এইটো আপ ডাউন কৰিব পাৰে, তাৰপিছত লেফ্ট ৰাইট কৰিব পাৰে। বন্ধুসকল, এতিয়া মই বাহিৰত ওলাই আপোনালোকক গিম্বলখনেৰে ভিডিঅ' শ্বুট কৰিম, মানে আপোনালোকক ষ্টেবিলাইজটো কেনেকুৱা আছে আপোনালোকক দেখুৱাম। বন্ধুসকল, এয়া মই তামোল গছত চিনেমেটিক শ্বট লৈছোঁ। গিম্বলখনেৰে চিনেমেটিক শ্বট ল'বলৈ খুব ভাল হয়। বন্ধুসকল, এয়া মই ভিডিঅ'ত গিম্বল দি শ্বুট কৰা ভিডিঅ'। এয়া চাওক, আপোনালোকে চাব পাই আছে, অলপ লৰি থকা নিচিনা লগা নাই জানো? এতিয়া মই আপোনালোকক গিম্বল দি মানে ভিডিঅ'টো শ্বুট কৰি দেখুৱাম, পাৰ্থক্য চাব পাই আছে চাগে। এয়া চাওক, গিম্বল দি লোৱা ভিডিঅ' শ্বট। বন্ধুসকল, গিম্বলখন কেনেকৈ ইউজ কৰিব লাগে মই আপোনালোকক দেখুৱাই দিলোঁ। বন্ধুসকল, এয়া মোৰ কোনো পেড প্ৰমোচনৰ ভিডিঅ' নহয়, মোৰ মানে গিম্বল এটা দৰকাৰ হৈছিলে, তাকে মই গিম্বল ল'লোঁ আৰু মই আপোনালোকক দেখুৱাই দিলোঁ। বন্ধুসকল, ভিডিঅ'টো চাই কেনেকুৱা লাগিছে কমেণ্ট বক্সত জনাব, আৰু এতিয়ালৈকে যদি মোৰ চেনেলক ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থওক, লগতে বেল আইকন হিট কৰি অল অপশ্যন চিলেক্ট কৰি ল'ব, তেতিয়াহে মোৰ নতুন ভিডিঅ' নটিফিকেশ্যন আপোনালোকে পাই থাকিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।